উদ্দেশ্য মহান, কিন্তু ফলাফল নিরাশাজনক। অসম আন্দোলনের দুই নেতার চরম আক্ষেপ। অসম আন্দোলনের প্রেক্ষাপটত নিজ অভিজ্ঞতা সম্বলিত রাজনৈতিক উপন্যাস বিকুল লিখি উলিয়াইছে জ্যেষ্ঠ সাংবাদিক জিতুমণি বৰাই। বুধবারে উড়ুকার এক অনুষ্ঠানত আলোকপাত করা হয় বিকুল শীর্ষক গ্রন্থখনের সন্দর্ভত। প্রাক্তন আমোলা তথা নিবন্ধকার লক্ষ্মীনাথ তামুলিয়ে গ্রন্থখন আর অসম আন্দোলনের সন্দর্ভত এক অবলোকন আগবহায়। বিধায়কদ্বয় অতুল বৰা আর পবীন্দ্ৰ ডেকাই অসম আন্দোলনত ভূমিকার বিষয়ে উল্লেখ করে। এই সভাতে দুই বিধায়কে আক্ষেপ প্রকাশ করে ছবছরীয় অসম আন্দোলনের আঁৰৰ বহু কাহিনী ব্যক্ত করে। প্রতারণা করিলে কোনে? জিতুমণি বৰাৰ বিকুলে কব সেই কথা যে 40 বছরে আমি 1979 2019লৈকে অসম চুক্তিৰ পৰা আমাক কেৱলকে আমি কি পালো হয় মানুহে আটাইতকৈ দুখ লগা কথা যে পৃথিৱীৰ ভিতৰত কি জানে একমাত্ৰ অসমীয়া জাতি যি নিজক প্ৰতাৰণা কৰা নেতাৰ জন্ম দিলে নিজৰ জাতিক স্বজাতিক প্ৰতাৰণা কৰা নেতাৰ জন্ম দিলে যে ৰাজনৈতিক মহলত কিতাপখনে সমাদৰ পাইছে আৰু মই কৈছোঁ ধুমুহা হৈ যাব নালাগে লাহে লাহে মানুহ পঢ়ক আৰু নজনা কথা জানিব কেৰেক্টাৰবোৰলৈ গম পাব। এই সভাতেই বনলতা প্ৰকাশনৰ স্বত্বাধিকাৰ অনন্ত হাজৰিকাই এই দুই বিধায়কক অসম আন্দোলনৰ এইটো জেদ সামৰি এখনি ইতিহাস সম্বলিত গ্ৰন্থ লিখি উলিয়াবলৈ প্ৰস্তাৱ আগবঢ়ায়। ভিডিঅ' জাৰ্নেলিষ্ট ৰিণ্টু হাজৰিকাৰ সহযোগত পল্লৱী বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।